চেণ্টাৰলৈ গ'লোঁ, মানুহৰ ভোটদানৰ যিটো উৎসাহটো খুব ভাল লাগিছে। প্ৰত্যেকটোতে আজি মানুহৰ এটা লাইন হোৱাৰ দেখিছে। আপোনালোকে এইখিনিতো দেখিলে, খনিয়া গাঁৱতো দেখিছোঁ যথেষ্টখিনি মানুহ আহিছে আৰু খুব ভালকৈ হৈছে। বতৰো খুব এটা ধুনীয়া বতৰ, নাই বৰষুণ নাই ৰ'দ, আৰু মই ভাবোঁ 79-80% ভোট পোল হোৱাৰ এটা আশা কৰিব পৰা যায়। আমি পূৰ্বৰ তুলনাত যদি চাওঁ, প্ৰায় 3.5 লাখ ভোট বাঢ়িছে। ডিব্ৰুগড় সংসদীয় সমষ্টিত এটা নতুন ৰূপো পাইছে আৰু আপুনি কৈছে যে ভোটাৰৰ উৎসাহো যথেষ্ট বেছি, গতিকে সেই ভোট গ্ৰহণৰ হাৰ যদি বাঢ়ে সেইটো শাসকীয় পক্ষৰ বাবে অনুকূল হ'বনে প্ৰতিকূল হ'ব, এনেকুৱা ধৰণৰ কি নহয়? চাওক, এই গোটেই 3.5 লাখ ভোট আপোনালোকে যেনেকৈ গম পাইছে, এইটো আমি আজি 15 দিনৰ আগতে আমি গম পাওঁ, আৰু সেই হিচাপে আমি সেই ধৰণে এটা মটিভেশ্যন আমি কৰিছোঁ, তেওঁলোকৰ ওচৰলৈ গৈছোঁ, তেওঁলোকক এই গোটেই কথাটো বুজাইছোঁ যে মোদী হাই টো মুমকিন হাই, এই ধৰণে কথা গোটেইটো তেখেতসকলক বুজাইছোঁ। তেখেতসকলে খুব ধুনীয়াকৈ গোটেই কথাটো আগ্ৰহে গ্ৰহণ কৰিছে আৰু মই ভাবোঁ যে এইখিনি ভোটৰ ভিতৰত আপোনাৰ 3.5 লাখ ভোটৰ ভিতৰত আপোনাৰ প্ৰায় 70-80% ভোট পোল হ'ব। কোনোবা বাহিৰত আছে সেইবোৰ ভোট পোল নহ'ব। তাৰে ভিতৰত আমাৰ 70-80% মানে ভোটৰ ভিতৰত, আউট অফ ডেট 70-80% ভিতৰত আমাৰ আৰু আমি 70-80% ভোট আমি লাভ কৰাৰ এটা আমি প্ৰয়াস কৰিছোঁ আৰু এইটো এটা যথেষ্ট ভাল ছিগনিফিকেণ্ট আমি নতুন ভোটাৰৰ পৰা আমি পাইছোঁ।